কনমানিটক দিম বলে কেলক তার আমার ফরে ডিপার্টমেন্টরের মাতি বা সরকারের মাতি আমি এনে দখলস্বত্ত্ব হে বহি আছো সেইখিন কারণে আমি অলমান যে তো আমি সবে যাব সরকারক যদি মাতি লাগে যাব অকনান লড়টাই হব পারে এই কোনো ভরসা নাই না কি লোক আমি অকন তুমি দিয়া মাতি কিন্তু মেডিপারটা মাতি দিয়া সেই অকন লোক তাতেও কষ্ট পাইছে আকো ইয়া থব ইয়ারপরাই ইভেকশন করব সেইটার কারণে আমি তো কইছো যে তুমি দিয়া মেডিপাত মাতি দিয়া আমাৰ ইয়াৰে মাতি দিবা আকৌ ল'ৰাটো আৰু অনাথ নহ'ব আকৌ ক'ত যাব সেইখিনিয়ে আমি বুজাই তাৰমানে তেওঁক কৈ কিনে গৈছোঁ কথা পাতিছিল তাৰমানে আমাৰ এখন ৰাস্তাৰ মিটিং আছিল এই ৰাস্তাটো আমাৰ কালি হৈছিলে কাউঞ্চিলাৰে দিব দিয়াৰ কাৰণে সেই কথা পাতি আমি মিটিং কৰি আছিলোঁ কৰি থাকোঁতে যেতিয়া ভিডিঅ'টো আমি পালোঁ তেখেতৰ তেতিয়া আমি নিজে মাতি গ'লোঁ অঁ কাউঞ্চিলাৰে কিন্তু মাতা নাই আমিয়ে মাতিছিলোঁ ৰাই ৰাইজে মাতি কিনে সুধিলোঁ যে চুৰেণ তুমি এইটো কাম কিয় কৰিলা তুমি মেধি পাতটো মাতি দিয়া এই ল'ৰা অকণমান ল'ৰাজনক আৰু কিয় তুমি বৰবাদ কৰি আছা সেইখিনিয়ে কথা কয় আমি গুচি গৈছোঁ আমি কথা পাতি থাকোঁতে তেওঁৰ মাক তেওঁৰ ছোৱালী তেওঁৰ ভনীয়েকে আহি খুৰীয়েকে তাৰমানে কথাটো ঠিকে কৈছিল কজনী এইজনী এখে ন এখেতে তাৰমানে কৈছে যে অঁ ঠিকে কৈছে ৰাইজে কথাটো এই কোৱাৰ কাৰণেই তাৰ মায়েক ভনীয়েক তাৰপিছত ছোৱালী আহি কিনে তাক আমাৰ ওচৰতে তেওঁক মাৰিছে ইয়াক মাৰিছে আৰু এইফালেদি যিমান ল'ৰা মানুহ যায় বা তিৰি মানুহ যায় সি বহুত বেয়া ব্যৱহাৰ কৰে তাৰ ওচৰৰ ইয়াৰে সিমান মানুহে ক'ব আপোনালোকৰ কথাখিনি মই ওচৰত অলপ দূৰৰ নিৰ্মল এইখেত ওচৰত মানে কি কম আৰু তেওঁৰ নিজৰ থকাৰে জাগা নাই তেওঁ তিৰপল টনা ঘৰত আছে আপোনালোকে চাই লওক ঘৰটো চাই লওক এয়া তিৰপল টনা ঘৰ সিয়াৰ আৰু এই পাহাৰৰ মাটি সি নিজৰে থাকিব ইচ্ছা নাই মানে জাগা নাই তাৰ সি মাটি ক'ত দিব জাগা নোহোৱা হৈ গৈছে সহায়ৰ হাত আগবাঢ়িছে তেওঁ মেৰিব তা মাটি দিয়া গাওয়ার যদি কিন্তু গায়ে ভূয় মাতি আছে মাতি তো দিয়ে আমার আপত্তি নাই ইয়েতে তো আমিও সরকারি মাতির নিচিনায় আমি আস আমি বর্তমান আমার এক করা নাই সরকারে হয়তো পিছত পিছু করবেন আর লো তো বহুত মানে নিঠুড়া হয়েছে চৰকাৰী মাটিতে আমি আছোঁ এতিয়া যদি আমাৰো এতিয়া পাহাৰটোৱে ভেকচন কৰাই দিব এতিয়া ল'ৰাটো তাৰ পৰা আহিছে অঁ ল'ৰাটোকো ভাল মাটি এক টুকুৰা দিয়াক আমি বেয়া নাপাওঁ মাটিটো আমাৰ ৰাইজে সকলোৱে আমাৰ মানে সকলোৱে মঞ্জুৰী আছে যে যে সিয়ে মাটি দিয়াক ল'ৰাটোক আমি বেয়া নাপাওঁ কিন্তু সি নিজৰ যদি মেদি পতা মাটি আছে সেইটো মাতি দিয়ক ইয়াৰে মাটি দিলেতো কেনেকৈ হ'ব আকৌ ল'ৰাটোৰ ল'ৰাটোৰ ভাল হ'ব লাগে কালি আমাৰ মিটিং কৰিব আহিছিলে ৰাস্তা আতে চুৰেণ ৰাজবংশীয়ে ক'লে যে আমি এটা ফটো লওঁ ফটো ল'ম বুলি কৈ যে তেওঁ ভাইৰেল কৰি দিব আমি সেইটো নাজানো অঁ ভিডিঅ' ভাইৰেল কিন্তু সি সি কি কৈছে ভিডিঅ'টোত আমি একো কোৱা নাই আমি থিয় হৈ আছোঁ গোটেইবিলাকে সি কৈছে এটা ফটো লওঁ আমি ফটো ল'ম বুলি কৈ আমি থিয় হৈছোঁ তাৰপিছত ফটো লৈছে লৈ কেনে যে সি ভাইৰেল কৰি দিব আমিতো নাজানো কোনোতো মাৰ ধৰ কৰা নাই সি নিজে বদমাছ আৰু কি মাৰ ধৰ কৰিব সি নিজে এনেকুৱা হা আৰু কাঞ্চিলাৰ নিজে অহা নাই আমি ৰাইজে মাতিছোঁ আমি মহিলাই মাতিছোঁ ৰাইজে অঁ গম পোৱাৰ পিছত মামিহাৰ পিছত যদি ল'ৰাটো কোনো কষ্ট পাব নালাগে যদি মাতি দিয়ে তেখেতৰ যদি মাটি আছে তেওঁৰ দিয়ক ম্যাদী পাতৰ মাটি দিয়ক এইটোতো চৰকাৰী মাটি এটা আহি কিনে আকৌ ল'ৰাটো বাছে আকৌ কষ্ট পাব দিলে আমি ভাল পাওঁ যি নিজে চৰকাৰী মাটিত বহি আছে তেতিয়াহ'লে অঁ মাৰিলে ঘৰত কাম কৰে কিবা কৰে আমি সেইটো চাব নাযাওঁ কিন্তু তেওঁ যেনেকুৱা কালি কৰিছে ৰাইজক আমাৰ অপমান এনেকুৱা কৰিব নালাগেহি ৰাস্তাটো আমি ৰাস্তাটো বনোৱাৰ কাৰণে মাতিছোঁ তেখেতে কৈছে যে ৰাস্তাটো আমি বনাই দিম আপোনালোকে ৰাইজে থাকিব সেইকাৰণে আমি ৰাইজেও গোটেইবিলাক আছোঁ এনেকুৱা যে ভাইৰেল কৰিব আমিতো নাজানো নহয় সুৰে ৰাজবংশীয়ে আমাৰ মিটিং মঞ্চ কৰি দিলে আমি তেওঁক ধমকি দিব আহা বুলি কেনে কিন্তু কাউঞ্চিলৰক আমি আমি ধুমকি একো দিয়া নাই আমাৰ ৰাস্তাৰ মিটিং হৈ আছিল খালি আমি কৈছোঁ যে তুমি অকণমান ল'ৰাটোক কিয় বৰবাদ কৰা চৰকাৰী পানীৰো প্ৰব্লেম আছে আমাৰ মানে হেৰি জেগা আমাৰ মানে এনেকুৱা পানীৰ প্ৰব্লেম আৰু ধৰক ঘৰ দুৱাৰো আমাৰ এনেকুৱা নহয় আমি চব গৰীব মানুহ ইয়াতে আছোঁ তেওঁ আহিছিল আমাৰ ৰাস্তাটো সুবিধা নাই এটা যদি আমাৰ ইয়াতে কাৰোবাৰ বহুত বছৰৰ পৰা আছোঁ আমি পঁচিছ বছৰ ত্ৰিছ বছৰৰ পৰা হয় হৈ গৈছে আমাৰ চাওক এতিয়া যিমানেই বছৰৰ পৰা আছে কিন্তু চাওক আমাৰ কাৰণে তেওঁ আহিছিলে আমাৰ কাঞ্চলৰে আমি মাতিছোঁ কাৰণে আহিছিলে গতিকে আমাৰ পানী সুবিধা নাই আমাৰ ৰাস্তা সুবিধা নাই আমাৰ যদি কাৰোবাৰ এটা বেমাৰ হয় ইয়াতে আমি পটককৈ লৈ যোৱাৰ হেৰি নাই সেইটো কাৰণে তেওঁক আমি মাতিছিলোঁ আহিছে অহাৰ কাৰণে কালি এয়া মিটিং হ'ল এতিয়া চাওক আমি ঘৰ বাৰু নিজৰে ঘৰত থাকিবলৈ নাই আমি বেলেগৰ ল'ৰা ছোৱালী ক'ৰপৰা ৰাখিম কওক আপোনালোকে সেইটো জানিব লাগে মাতি দিয়াৰ কাৰণে কোনো বেয়া নাপায় অঁ পৰিয়ালটো সিহঁতক অকণমান ল'ৰাটো থকা নাই আৰুতো মানুহ আছে আৰু জেগা আছে কোনে দিবা ভাল পাওঁ আমি বেয়া নাপাওঁ সহায় কৰাটো বহুত ভাল বেয়া নহয় কিন্তু ধৰ্মৰ কথা কিন্তু নিজৰ যদি ঠাই নাই মই আমি অনক ঠাই ক'ৰপৰা দিম আপুনি কওক অঁ ক'বই লাগিব অঁ দিব পৰা নাই আমিতো এটা কৰি হয় কৈছে এইখিনিয়ে মোৰ কথা আছিলে তাৰমানে মই ইয়াতে মিটি মানুহ মাতিছে মিটিংখন হৈছে শুনি আছোঁ যেতিয়া ৰাস্তা ঘাটে যদি মানুহ এটা আহে মাৰিব পাৰে নেকি পিছে পিছে মনে মনে দোকান লৈ পেলাই কোবায় কোবাওঁতে তাৰপিছত কালি মই কথাটো ক'লোঁ কোৱাৰ পৰা সিহঁতৰ মাক দেউতা আহি পেলাই মোক মাৰিছে কি কাৰণত মাৰিবি এনে মানুহ আছে মানুহে আগুৰিছে কিয় মাৰিলে সেই মিটিঙৰ ফালে মাৰা একো অধিকাৰ নাই তোৰ কিবা অধিকাৰ আছেনে একো অধিকাৰ নাই তোৰ মাতাৰ কাৰণে মই মিটিংখন শুনিব আছোঁ কিন্তু মোক মাৰা একো অধিকাৰ নাছিল কিন্তু মাৰ গোটাই মোক আহি কেনে মোক চুলিত ধৰি মাৰিছে সেই সমাজৰ মাজত মাৰা অধিকাৰ নাইতো এই বাইদেৱে আগুৰিছে আৰু কেইটামানে আগুৰিছে চাৰিজন পাঁচজনে আগুৰিছে মোক মাৰা মই এটা খুড়া হওঁ খুৰেকটোক মাৰিছে কি সিহঁতৰ লগত মোৰ কিবা কি ৰিলেকশ্যন আছে একো ৰিলেকশ্যন নাই সেইখিনিয়ে কথা অঁ মই বোৱাৰী আহোঁ মাজু বোৱাৰী অঁ ঘৰৰ সিহঁতে মানে ইহঁতে সিহঁতে থাকে মই বেলেগ ঠাইত থাকোঁ ইহঁতৰ লগত নাইতো মই মোৰ বেলেগ চৰু হয় আহি কেনে মোক একো মৰাৰ অধিকাৰ নাই নহয় কি কাৰণত মাৰিলে তাৰমানে মই কৈছোঁ কথাটো ক'লো মনে মনে আহিছে আহি কেনে পিছফালৰ পৰা আহি কেনে টুকান দি মাৰে সেইটো কথা কাৰণে সিহঁতৰ লাজ লাগছে সেইকাৰণে মোক মাৰিছে এইখিনিতে কথা মোৰ এতিয়া চাওক এতিয়া এই অঞ্চলটোতো আপোনালোকে আহিলে এতিয়া কেনেকুৱা অঞ্চলটো দেখাই পাইছে মানে এই এটা দুৰ্গম অঞ্চল ইয়াতে আমি যোৱাকালি আমাৰ ইয়াৰ স্থানীয় ৰাইজে মানে ইয়াতে ৰাস্তা আৰু পানী এই লৈ আমাৰ মিটিং হৈছিল আৰু হোৱাৰ পিছতে লগতে এই এনেকুৱা ইয়াতে ল'ৰাজনক আনিব এইটো কথাও এটা ডিছকাশ্যন তাৰপিছত হ'ল ল'ৰাজনৰো তাতে পৰা যিহেতু বেধল কৰিছে এইটো বাচ্ছা ল'ৰা আমাৰো বেয়া লাগিছে যে এটা চৰকাৰী ভূমিত তেখেতে মানে এতিয়া বেদখলমুক্ত হৈ আছিল বেদখল কৰি আছিল আৰু তেওঁলোকৰ পৰিয়ালে সেই হিচাপত চৰকাৰে বেধল কৰিছে আৰু তাৰ পৰা তাৰ পৰা আনি পেলাই ইয়াতে য'ত দিম বুলি ক'লে ইয়াতে বেলেগৰ মাটি দখল দিয়া মাটি দিব যায় কোনটো মাটি দিব যায় এটা ইণ্ডিকেশ্যন কৰিলে ভাল হয় তাৰমানে তেখেতৰ ইয়াতে ইয়াতে মাটি দখল কৰা এটা নাম আছে বেলেগৰ মাটি দখল দিয়ে এতিয়া সংবাদ মাধ্যম অঁ দেখা তেখেতৰ নাম আছে এইবিলাকত আমি ইয়াত আপোনালোকে আৰু পৰৱৰ্তী অনুষ্ঠান কৰিলে ক'ত ক'ত বেলেগৰ মাটি দখল দিছে সেইবিলাক আমি দেখাই দি আছোঁ গতিকে বস্তুবিলাক ক্লিয়াৰ হ'ব লাগে মাটি এটা দিম বুলি ক'লে কোনটোকাৰ মাটি আৰু ধৰক আজি এটা ধৰক চৰকাৰী মাটিৰ পৰা ল'ৰাটো বেদখল হৈছে আৰু যদি চৰকাৰী মাটিত যদি আৰু আহি পেলাই ল'ৰাটো আৰু যদি বেদখল কৰিব লাগে তে ল'ৰাটো মনত এটা আঘাত লাগিব আমি তাকে ক'লোঁ যে অলপমান তুমি যদি ক'ৰবাত পাৰা দহ লেচা মাটি নালাগে পাঁচ লেচা মাটি অলপ ম্যাদী বৰ্তা মাটি দিবা সেই ল'ৰাটোক লগালে আমি আমি ঘৰ বনোৱাৰ ক্ষেত্ৰত মই নিজৰ পৰা সহায় কৰিম যি জেগাতে নহওক বাৰু কিন্তু আপোনালোকে গম পাব তেখেতে ক'ৰবাত দখল কৰা মাটি দিয়াৰ প্লেনিং কৰে এইবিলাকো আছে বা ক'ত মাটি দিয়ে এতিয়া আমি প্ৰথমতে আমি তেখেতক সুধি ল'ব বিচাৰোঁ যে কোনটো কৰে একচুৱেল মাটি তেতিয়া আপোনালোকে আপোনালোক মই আজি ইয়াত কিয় লৈছোঁ যে ৰাস্তা ঘাটে দিয়া নাই আচল জেগাত যাই পেলাই ইনভেচিন কৰক এনকুৱাৰী কৰক আচল জেগাত এতিয়া ঠিক জেগাত আহিছে এইটো ঘৰ কাষতে এই ওচৰ চুবুৰীয়া মানুহবিলাক আছে যে মইতো আপোনালোকে বেলেগতো দায়িত্ব দিব পাৰিলোঁ হয় কিন্তু ইয়াত এইকাৰণে দিছোঁ যে আচল বস্তুটো ওলাই যাওক এনকুৱাৰীত আৰু এতিয়া এইখিনিও মই কৈছোঁ যে কোনটোকে মাতি দিয়ে স্পষ্টকৈ কওক যে কোনটোকে মাতি দিয়ে তেতিয়াহ'লে আপোনাক সেইখিনিয়ে আপুনি গম পাই যাব কি ধৰণৰ কথা ইয়াৰে মানুহবিলাক আতংকিত হৈছে কি কাৰণে আজিকালি গমেই পাইছে যে ধৰক চৰকাৰী ভূমি বা আমাৰ অভয়াৰণ্যবিলাকত থাকিলে গতিকে এটা মানুহ আতংকিত অৱস্থা হৈ আছে আৰু দুদিনমান আগৰবাৰ কিবা এটা ছাৰ্ভেও চলি আছে ছাৰ্ভে চলাৰ কাৰণে মানুহবিলাক আতংকিত হৈ থাকে গতিকে মানুহবিলাকেতো আতংকিত হয় বিচাৰিলে কিবা বিচাৰিব মোকে বিচাৰিব ৱাৰ্ড কাউঞ্চিলৰক কাৰণ এম এল আৰ এম পি তল মানে সহজতে নাপায় মই যিটো এই অঞ্চলৰে বাসিন্দা গতিকে মোক অতি সোনকালে পায় বা এই মাজে মাজে থাকে চাকা যিহেতু আমি মানুহ গতিকে সেই যাবত আমি কৈছোঁ যে ল'ৰাটোক আৰু এটা মনত যে আঘাত নপৰে এটাটো আঘাত পৰিলেই যে এটা বাচ্ছা চলি আমাৰ ঘৰতে ওলাই দিলে তো আঘাত লাগিছে ল'ৰাটোৰ গতিকে আৰু যদি এটা পৰৱৰ্তী অঞ্চলত আঘাত নাপায় ল'ৰাটো তেওঁক ক'লো তেখে আপুনি এটা কাম কৰক না ধুনীয়াকৈ আপুনি ক'ৰবাত আপুনি এইটো কংগ্ৰেছৰ এটা জেনেৰেল ছেক্ৰেটাৰী হয় বা এন জি অ' ক'ৰবাত চলাই আছে গতিকে ধুনীয়া কৰি এটা জেগাত দিয়ক মানে মেয়াদী পটৰ মাটি অলপ দিলে আৰু পৰৱৰ্তীত তেখেতে আৰু বেদ উন্মুক্ত নহয় মেদী পত্ৰ মাতি থাকিলে আৰু ইয়াতে তেখেতক এতিয়া আহ্বান জনাইছোঁ কোনটো মাটি তেখেতে দিব লৈছে সেইটো কৰি দিয়ক আপোনালোকে কাৰণ ইয়াতে বেলেগৰ তাৰমানে সেইটোৱে এইটোৱে সেই সেই মাটিটোকে দেখা পালে আপোনালোকক স্পষ্ট ক'ব পাৰিম কোনটো মাটি আকৌ বেলেগত দখল দিয়া মাটি নিব বিচাৰিছে নেকি আৰু দখল দিয়া মাটি এটাও তেখেতে ক'ব আপোনালোকক এইডখলটো এটা নিজে থাকে কিন্তু তেখেতে আপোনালোকে যিটো মাটি দেখাব যিটো মাটি দেখাব যেতিয়া স্পষ্ট সেই মাটিটুকুৰা হ'ব তেতিয়া আমি ক'ব পাৰিম আপোনাক যে এইটুকুৰে মাটি হয় ঘৰৰ মাটি দিছে নে ইয়াত নিৰ্দিষ্ট কৰি মানে দেখা নাই ইয়াতে দখল দিয়া মাটি আছে আৰু এই দখলদাৰী যিবিলাক মাটি দখল দিয়া চিষ্টেম কৰি আছে নহয় এইবিলাক এতিয়া পাহাৰত নচলিব হয় নহয় নহয় ৰাইজ এইটো নচলিব পাহাৰত বেলেগৰ মাটি বেলেগে দখল দিয়া এই চিষ্টেমটো নচলিব কোনোবা মানুহে আৰ্থিকভাৱে দুৰ্বল ঘৰটো বনাব নোৱাৰে গতিকে ঘৰটো বনাব নোৱাৰে তেখেতৰ মাটিতে কোনোবা কেইটা মানে ল'ৰাই যাই পেলাই মানে কোনোবা এটা সংগঠনৰ নাম লয় এন জি অ'ৰ নাম লয় বা কিবা দলৰ নাম লৈ পেলাই দখল কৰা এই চিষ্টেমটো ইয়াত মই ভাল নাপাওঁ এই এইটো চিষ্টেম আছে এইকাৰণে এই দখলদাৰীবিলাকক আমি এটা সাৱধান শুনাইছোঁ এই দিশ এই আছে ইয়াতে আপুনি পৰৱৰ্তী অনুষ্ঠানত পৰৱৰ্তী অনুষ্ঠানত আপোনালোকে আমি এইবিলাক যদি আপোনালোকে যদি আহে আৰু বেলেগ এটা প্ৰগ্ৰেম লয় আজি যিহেতু সুনীল সুৰেণ ৰাজবংশীৰ বিষয়ে ক'ব আহিলে গতিকে সুৰেণ ৰাজবংশীৰ বিষয়ে কৈ ক'লোঁ এই মাটি দুগৰাকী তেখেতকে ক'লে ভাল পলেট নিয়ে কৈছোঁ আমি আমি নম্ৰভাৱে কৈছোঁ আৰু তেখেতসকলে অলপ ভাইলেঞ্চ কৰিছে এজনী মাইকী মানুহ মাৰি আছে গতিকে আৰু মাইকী মানুহ আৰু মাৰা মাৰিতো আমি যাব নোৱাৰোঁ গতিকে কথা হৈছে কি তেখেতক খালী কৈছোঁ যে আপুনি এটা ল'ৰাক চৰকাৰী ভূমিৰ পৰা বেদখল কৰিছে তেখেতক আৰু এটা চৰকাৰী এটা পাহাৰীয়া অঞ্চল সোমাই দিব আৰু বেদখলমুক্ত হ'ব ল'ৰাটোৰ মনত আঘাত পাব আৰু মানুহবিলাক অলপ আতংকিত হৈছে আপুনি গমেই পাইছে আজিকালি মানে যেতিয়া বুঢ়া চাবলৈ হৈছে গৰুগুটি হৈছে যিবিলাক চৰকাৰী ভূমিত চৰকাৰী আঁচনিবিলাক চলি আছে গতিকে মানুহবিলাক আতংকিত হৈছে আতংকিত মানুহকে মোক বিচাৰিছে মইতো আহিবই লাগিব আজি এটা জুই জ্বলি আছে ওপৰত এই এটা জুই জ্বলা আছে আপোনালোকক মই ৰাস্তাটো কথা দেখালোৱে ৰাস্তাটো যে ৰাতি আমি কাম কৰিম কি কাম কৰিম দেখাব লাগিব আৰু বেলেগত দখল দিয়া মাত্ৰ মাটি দিয়াটো বন্ধ কৰক মানে মানে এটা হিৰো হোৱাৰ কাৰণে এই এটা যে আপুনি যে কয় যে মাটি এটা যে মাফিয়া কৰি থাকে সেইটো মানে গাপ দিয়াৰ কাৰণে সেইটো গাপ দিয়াৰ কাৰণে তাৰমানে এটা মানে মানে ষ্টেট লেভেল নেশ্যনেল লেভেলটো আহি গৈছে মোটামুটি এই যে এটা হিৰো জিম কৰিব লাগে নহয় আৰু আপোনালোকে মই এতিয়া নকওঁ হেৰি তেওঁৰ বিষয়ে তেওঁ আপোনালোকে অলপ পাৰ্চনেল তেখেতৰ ডাটা বিলাক লওক পাৰ্চ পুৰণা ডাটা বিলাক লওক তেখেতে কেইবাৰ জেলত গৈছে জেলত যোৱা কথা ক'লে কয় যে মহাত্মা গান্ধী জেলত গৈছিল গতিকে সেনেকুৱা ধৰণৰ কথা কয় গতিকে কি কাৰণত জেলত গৈছিল এইবিলাক আপোনালোকৰ মানুহৰ হিষ্ট্ৰীবিলাক লৈ থাককচোন এইবিলাক ল'লে এতিয়া মই ক'ব ইচ্ছা নাই এইবিলাক কাৰণ কাৰণ আমাৰ কথা হৈছে মাটি দান দিয়াৰ কথা ভালে গৈছে গতিকে মাটি দান দিছে মই আমি কৈছোঁ যে আপুনি ধুনীয়া কৰি একদম মাটি দিয়ক আৰু বেলেগত দখল কৰা মাটি নিদিব সেইবিলাকতো কাজিয়া লাগি আছে তাতে আৰু এটা উচ্চৰিত পৰিয়ালক সেই কাজিয়াতকৈ সোমাই দিয়ে সেইটো এটা তেওঁলোকৰ অন্তবৈশ্য যে এইটো এইটো নহয় আৰু আছে আৰু তেখেত আছে নহয় এতিয়া সেই মাটিটোকে এটা উচ্চিত পৰিয়াল লৈ আহিলে থাকিল সেইকাৰণে সেই মাটিখিনি দখল কৰিলে এইবিলাকো প্ৰগ্ৰেম চলি থাকে মানুহবিলাক আপোনালোকে ধৰকচোন বস্তুবিলাক ভিতৰত ভিতৰত গ'লে ক্লিয়াৰ হৈ যায় কেনে মই আপোনালোকক কি ক'লোঁ জানে মই আপোনালোকক মেইন যিখিনি জেগা আছে নহয় এই জেগাখিনিত লৈছোঁ জানে গোটেইখিনি পৰিৱেশ চাওক কোন মানুহ কেনেকৈ আছে কি ধৰণৰ অসুবিধাত আছে অকল অকল চুৰেণ ৰাজ এইটো কথাটো কৈ লাভ নাই আমাৰ আৰু বাকী কি ধৰণৰ আমি আহোঁ ৰাস্তা দি আহোঁ কি ধৰণৰ মানুহ পানী কঢ়িয়াই আছে এইবিলাক বস্তু আহোঁতে আপোনাক দেখাই পাই আছে এইটো মানুহ নাই আপুনি সেইটোতো ভাল কথাই তেখেতে এইটো যে তেওঁ যে আগবাঢ়ি গৈছে কিন্তু চব বস্তুৰ পিছৰ ফালে আপুনি চাব লাগিব যে আজিকালি গোটেইবিলাক বস্তু কি যেনে কিবা এটা দেখাত বস্তুটো এনেকুৱা যেন ভাল যেন লাগে আৰু বস্তুবিলাক এনেকুৱা ধৰণৰ চাইনিজ বস্তু যেনেকুৱা থাকে ওপৰে ৰং চং ভিতৰে কুঁৱা বাতৰি মানে সেনেকুৱা ধৰণৰ বস্তু বস্তুটো দেখাত মানৱতা মানৱতা বহুত ধৰণৰ কথা আহি যায় পৰে কিন্তু তাৰ বেকত যদি কিছুমান বস্তু চাই যদি মানে চালি যদি চাই তাৰপিছত আপুনি গম পাব যে বস্তুবিলাক কি হৈ আছে বস্তুবিলাক ইয়াতে মইতো মই অকল কাউঞ্চিলাৰ মই বাৰু ইমানবিলাক যে মানুহ আছে আপোনালোকৰ চাৰে কেমেৰাত ঘূৰাই লিখা হ'ব ইমানবিলাক মানুহটো আপোনালোককতো মইতো মটিভেট কৰিব নোৱাৰোঁ হয়নে নহয় এই ওচৰৰ মই থাকোঁ বেলেগ এটা মই অলপ দূৰত থাকোঁ এইখিনিয়ে ওচৰ চুবুৰীয়া মানুহখিনিয়ে আহিছে কি কাৰণে আহিছে জানানে মানে অতিষ্ঠ হৈ গৈছে আৰু এনেকুৱা আৰু মানে এটা কথা দেখাব পাৰি সন্মুখত বাহ ভা ল'ব পাৰি কিন্তু কথা হৈছে কি বাহ ল'ব কাৰণে তাৰ পিছৰ এটা এটা এংগুল এংগুলবিলাক অলপ চালগে চালে সংবাদ মাধ্যমে বিৰত বদমাছ বদমাছ মানে কোনো এটা ৰাস্তা দি আহিব নোৱাৰে ল'ৰা ছোৱালী যি ইমান মুখৰ বেয়া মানে ইমান বিফিচাৰ ভাষা তাৰ মানে ভাষাৰ মানে সহ্য কৰিব নোৱাৰি ল'ৰা ছোৱালী বেটা বোৱাৰী থাকিব নোৱাৰি তাৰ ভাষাত ইমান বেয়া বেয়া ভাষা কয় সি সি বিৰত মানে একদম বদমাছ সি এইখিনিমান মাটি কাটিব নিদিল এই এই ৰাস্তা আমাৰ কেতিয়াবাই হৈ যায় সিয়াৰ কাৰণে জি চি পি ঘূৰি গ'ল